আজি রাইজৰ দলৰ যুৱ সংগঠন জাতীয় যুৱ বাহিনী গঠন কৰা হ'ল। 3 জুলাই 2022 তাৰিখৰ দিনা গুৱাহাটীৰ শিল্পগ্ৰামত ৰাজ্যিক ভিত্তিত এখন অভিৱৰ্তনৰ জৰিয়তে আজি আমাৰ এই সমিতি গঠন কৰা হ'ল। আমাৰ সমিতিৰ সভাপতি জাতীয় যুৱ বাহিনীৰ সভাপতি হিচাপে লক্ষ্য গগৈক নিৰ্বাচিত কৰা হৈছে আৰু কাৰ্যকৰী সভাপতি হিচাপে সৌৰভ বৰা আৰু ৰাতুল চন্দ্ৰ ৰায়ক নিৰ্বাচিত কৰা হৈছে। তাৰ উপৰিও আমাৰ সৰ্বমুঠ 101 জন সদস্যৰে আজিৰ এই জাতীয় যুৱ বাহিনী গঠন কৰা হৈছে। জাতীয় যুৱ বাহিনীয়ে আজি নতুনকৈ গঠন হোৱা এটা যুৱ সংগঠন হিচাপত, এটা ৰাজনৈতিক দলৰ যুৱ সংগঠন হিচাপে তেওঁলোকে এমাহৰ ভিতৰতে তেওঁলোকৰ সংবিধান আৰু তেওঁলোকৰ নিয়মাৱলী প্ৰস্তুত কৰি ল'ব আৰু অসমৰ জাতীয় জীৱনৰ প্ৰত্যেকটো প্ৰশ্নতে তেওঁলোকে সবল ভূমিকা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব। জাতীয় যুৱ বাহিনীয়ে বিজেপি চৰকাৰখনৰ যি সাম্প্ৰদায়িক নীতি, যি ফেচিবাদী নীতি আৰু বিশেষভাৱে কেন্দ্ৰীয় চৰকাৰৰ অসম বিৰোধী যিবিলাক সিদ্ধান্ত, বিশেষকৈ অসম আজি সম্পূৰ্ণৰূপে দেউলীয়া ৰাজ্য হিচাপে ঘোষিত হৈছে, দেউলীয়া ৰাজ্যত পৰিণত হৈছে, বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰাৰ কাৰণে, অসমৰ সম্পদৰ ওপৰত অধিকাৰ নাইকিয়া হোৱাৰ কাৰণে আৰু অসমৰ কৰ তোলাৰ অধিকাৰ, জি এছ টিৰ অধিকাৰ কেন্দ্ৰীয় চৰকাৰৰ হাতত প্ৰদান কৰাৰ কাৰণে, এই প্ৰত্যেকটো বিষয়তে আমাৰ জাতীয় যুৱ বাহিনীয়ে এতিয়াৰ পৰা মাত পাতিব। তাৰোপৰি বিশেষভাৱে যুৱকসকলৰ নিযুক্তিৰ কাৰণে, নিয়মীয়া নিযুক্তিৰ কাৰণে আৰু ছাত্ৰ আৰু যুৱকসকলৰ যিমানবিলাক চেলেঞ্জ আহিছে, প্ৰত্যাহ্বান আহিছে, সেই প্ৰত্যাহ্বানবিলাকৰ বিৰুদ্ধে মাত পাতিবৰ কাৰণে এই জাতীয় যুৱ বাহিনী তৈয়াৰ কৰা হৈছে। আশা কৰা হৈছে যে জাতীয় যুৱ বাহিনীৰ তৰফৰ পৰা, জাতীয় যুৱ বাহিনীৰ পৰাই ভৱিষ্যতে অসমত, অসমক নেতৃত্ব দিব পৰা নেতৃত্বৰ সৃষ্টি হ'ব আৰু সেই আশা কৰি আজি ৰাইজৰ দলে আমি জাতীয় যুৱ বাহিনীৰ জন্ম দিছোঁ। সাধাৰণতে কি হয় যে যিবিলাক ৰাজনৈতিক দল আছে, ৰাজনৈতিক দলবিলাকে যেতিয়া সাধাৰণতে ৰুলিং ক্লাছত পৰিণত হৈ যায়, যেতিয়া শাসক দলত পৰিণত হয়, তেতিয়া তেওঁলোক এনেকুৱা যুৱ বাহিনীবিলাক চিণ্ডিকেট বাহিনীত পৰিণত হৈ যায়। আমি কংগ্ৰেছ শাসনৰ ক্ষেত্ৰতো দেখিছিলোঁ, তাৰপিছত বিজেপিৰ শাসনৰ সময়তো দেখিছোঁ যে যুৱ শক্তিবিলাক আল্টিমেটলি গৈ শাসক দলৰ ওচৰত তেওঁলোক চিণ্ডিকেট বাহিনীত পৰিণত হয়। কিন্তু আমাৰ যুৱ বাহিনীক আমি এনেকৈ তৈয়াৰ কৰিব খুজিছোঁ, জাতীয় যুৱ বাহিনীক এনেকুৱাকৈ তৈয়াৰ কৰিব খুজিছোঁ যে শাসনত থাকক বা বিৰোধীত থাকক, সকলো সময়তে যুৱক যুৱতীসকলৰ স্বাৰ্থৰ প্ৰশ্নত তেওঁলোকে মাত পাতিব। আনকি কেতিয়াবা ৰাইজৰ দল যদি শাসনতো থাকে, তেতিয়াও জাতীয় যুৱ বাহিনীয়ে ৰাইজৰ দলৰ পক্ষত কথা নকৈ সামগ্ৰিকভাৱে অসমৰ যুৱক যুৱতীসকলৰ পক্ষতে অৱস্থান গ্ৰহণ কৰিব। আৰু আমি কেতিয়াও নিবিচাৰোঁ যে জাতীয় যুৱ বাহিনী চিণ্ডিকেট বাহিনীত পৰিণত হ'ব। আমি কেতিয়াও নিবিচাৰোঁ যে জাতীয় যুৱ বাহিনী থকা স্বত্বেও আজি যেতিয়া কেন্দ্ৰীয় চৰকাৰে সৈন্য বাহিনীত যেতিয়া কণ্ট্ৰেকচুৱেল জবৰ ব্যৱস্থা কৰিছে, তো তাৰ বিৰুদ্ধে মাত নামাতিব। এনেকুৱা ধৰণৰ জাতীয় এনেকুৱা যুৱ সংগঠন আমাক নালাগে। আমাক এনেকুৱা যুৱ সংগঠন লাগে যি সময়ত ছাত্ৰ ছাত্ৰীবিলাকৰ স্কুলবিলাক নাইকিয়া কৰি দিয়া হৈছে, শিক্ষাৰ সংকোচন কৰা হৈছে, চৰকাৰী স্কুল প্ৰায় নাইকিয়া কৰি দিয়া হৈছে, তাৰ বিৰুদ্ধে মাত পাতিব। যি সময়ত আমাৰ নিযুক্তি সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে, 1 লাখ নিবনুৱাৰ নিযুক্তিৰ কথাটো অসমত আছে, কিন্তু সামগ্ৰিকভাৱে অসমত নিবনুৱাই নিবনুৱা, অসমৰ নিবনুৱাই গৈ এতিয়া কেৰেলা বা অন্য ঠাইত কাম কৰিবলগীয়া হৈছে, এই প্ৰশ্নবিলাকৰ ক্ষেত্ৰত মাত দিব। আৰু চৰকাৰৰ দুৰ্নীতি, ভ্ৰষ্টাচাৰ আৰু চৰকাৰৰ জনগণ বিৰোধী সকলো নীতিৰ ক্ষেত্ৰতে এই জাতীয় যুৱ বাহিনীয়ে মাত দিব বুলি আমি আশা কৰোঁ। এইটো দুৰ্ভাগ্যজনক কথা যে বিজেপিৰ কেন্দ্ৰীয় চৰকাৰখনে, বিশেষকৈ নৰেন্দ্ৰ মোদীয়ে এ ফৰ আছাম বুলি কয় বা উত্তৰ পূৰ্বাঞ্চলক বিকাশৰ ইঞ্জিন বুলি কৈ আজি প্ৰত্যেকটো ক্ষেত্ৰতে অসমৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰখনে বৈষম্য প্ৰকাশ কৰিছে। 2015 চনতে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিলে। 2018 চনত নৰেন্দ্ৰ মোদীয়ে কৈছিলে বানপানীৰ সময়ত যে অসমৰ কাৰণে আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে 2300 কোটি টকাৰ বানপানীৰ পেকেজ দিব। কিন্তু দুৰ্ভাগ্যজনকভাৱে আমি দেখিবলৈ পাইছোঁ যে এতিয়ালৈকে বিজেপি চৰকাৰখনে 1 টকাও প্ৰাকৃতিক দুৰ্যোগৰ সময়ত কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰক ধন দিয়া নাই। বৰং 2021 আৰু 2022 বৰ্ষত 54 কোটি টকা এটা NDRF পুঁজিৰ কাৰণে দিয়া হৈছিল অসমত,
কিন্তু সেই পুঁজি দিয়া নহ'ল এই কাৰণে যে এছ ডি আৰ এফৰ ধন ৰাজ্য চৰকাৰে খৰচ কৰিব পৰা নাই বুলি সেই ধনো কৰ্তন কৰি দিয়া হ'ল। ইয়াত যদি নৰেন্দ্ৰ মোদীৰ 300 কোটি টকা কাহানি বাই কেতিয়াবাই নাইকিয়া হৈ গ'ল, লুপ্ত হৈ গ'ল, আমি নেদেখা হৈ গ'লোঁ, এন ডি আৰ এফৰ কোনো পুঁজিও দিয়া নাই, অসম আজি দেউলীয়া, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ চলাব পৰা নাই, কেৱল ধাৰ লৈ অসম চলাবলগীয়া পৰিস্থিতি হৈছে। সেইকাৰণে আজি বানপানীত পৰাৰ পাছতো, অভূতপূৰ্ব ভূমিস্খলন হোৱাৰ পাছতো অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কোনো পুঁজিৰ যোগান ধৰিব পৰা নাই কেন্দ্ৰীয় চৰকাৰ। আজি এজনো কেন্দ্ৰীয় মন্ত্ৰী অসমলৈ অহা নাই বানপানী চাব। কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনোবা বিষয়া অহা বুলি গম পাইছিলোঁ, কিন্তু কোন বিষয়া আহিছে কাকো কোনো সংবাদ মাধ্যমত আমি দেখা নাই, কোনো ঠাই ভ্ৰমণ কৰা আমি দেখা নাই। কি কাৰণে? কাৰণ এই বিষয়াসকল বা মন্ত্ৰী আহিলে অসমৰ কাৰণে বিশেষ পেকেজ ঘোষণা কৰিব লাগে। এছ ডি আৰ এফৰ ধন একেবাৰে নামমাত্ৰ দিছে, এন ডি আৰ এফৰ ধন দিয়াই নাই আৰু বিশেষ পুঁজিৰ নামত এক টকাও দিয়া নাই। অথচ গুজৰাটক 2021 বৰ্ষত 1000 কোটি টকাৰ এডভান্স দিয়া হৈছে এন ডি আৰ এফত। অসমক যে 54 কোটি টকা দি ধাৰ্য কৰা হৈছিলে কমিটিখনে, তাকো কেন্দ্ৰীয় চৰকাৰে দিয়া নাই, এইকাৰণে যে এছ ডি আৰ এফৰ পুঁজিবোৰে খৰচ কৰিব পৰা নাই। গতিকে এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে বানপানীৰ পৰা মানুহক তেওঁলোকে সাহায্য দিয়াত ব্যৰ্থ হৈছে, উদ্ধাৰ কৰাত ব্যৰ্থ হৈছে। 178জন মানুহে আজিৰ দিনটো পৰ্যন্ত মৃত্যুবৰণ কৰিছে বানপানী আৰু ভূমিস্খলন, আৰু সাহায্য দিয়াতে ব্যৰ্থ হোৱা নাই, লগতে যিবিলাক মানুহৰ ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে ভাঙি পেলাইছে তেওঁলোকক তাৎক্ষণিকভাৱে যিবিলাক অৰ্থনৈতিক সকাহ দিব লাগে, কম্পেনচেশ্যন, সেইবিলাক দিয়াৰ ক্ষেত্ৰতো তেওঁলোক ব্যৰ্থ হৈছে। তাতকৈ ডাঙৰ কথা যে এটা পকা ঘৰ যেতিয়া সম্পূৰ্ণৰূপে ভাঙি পেলায়, সেই পকা ঘৰটোৰ বিনিময়ত কেৱল 95,000 টকা দিয়াৰ সেই ব্যৱস্থা আছে, তাকো কিমান দিনৰ মূৰত দিয়ে? 3-4 বছৰৰ মূৰত দিয়ে। গতিকে এটা পকা ঘৰ 95,000 টকাত বনাব পাৰি নেকি? এটা কেঁচা ঘৰৰ কাৰণে 6,500 টকা দিয়ে, ঘৰবিলাক চচ্ছুৰ্ম হৈ গৈছে, ধ্বংসপ্ৰাপ্ত হৈ গৈছে, 6,500 টকাত এটা ঘৰ বনোৱাটো সম্ভৱ নেকি? তাৰ হাজিৰাটোও নকৰে। গতিকে এই মুহূৰ্তত বিজেপিৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুয়োখন চৰকাৰে অসমৰ বানপানী নিয়ন্ত্ৰণত যেনেকৈ ব্যৰ্থ হৈছে, বানমুক্ত অসম গঠন কৰাত ব্যৰ্থ হৈছে, তেনেকৈ উদ্ধাৰ কৰাত ব্যৰ্থ হৈছে, তেনেকৈ ৰিলিফ দিয়াত ব্যৰ্থ হৈছে, আৰু তেনেকৈ ক্ষতিপূৰণ দিয়াত ব্যৰ্থ হৈছে, আৰু কেন্দ্ৰীয় চৰকাৰ ব্যৰ্থ হৈছে এটা পেকেজ ঘোষণা কৰা। তাৰ বিপৰীতে কিন্তু তেওঁলোকে ৰাজনৈতিক ক্ষেত্ৰত অনবৰতে সক্ৰিয়। আজি তেওঁলোকে উপনিৰ্বাচনৰ কাৰণে তেওঁলোকে মাৰ বান্ধি থিয় দিছে। আজি তেওঁলোকে কেৱল উপনিৰ্বাচনৰ কাৰণে মাৰ বান্ধি থিয় দিয়াই নহয়, তেওঁলোকে আগন্তুক যিবিলাক পঞ্চায়ত নিৰ্বাচন আৰু আগন্তুক যিবিলাক লোকসভা নিৰ্বাচন, সেই আটাইবিলাক নিৰ্বাচনৰ কাৰণে তেওঁলোকে পৃষ্ঠাপ্ৰমুখ বা এটা পৃষ্ঠাত দুজনকৈ পৃষ্ঠাপ্ৰমুখ, এনেকুৱা ধৰণৰ খুটি নাতিবিলাকতহে তেওঁলোক এতিয়া জড়িত হৈ পৰিছে। বানপানীৰ পৰা উদ্ধাৰ কৰা, ৰিলিফ দিয়া, সাহায্য দিয়া, ক্ষতিপূৰণ দিয়া, অসমৰ কাৰণে বিশেষ পেকেজ ঘোষণা কৰা, অসমৰ বানপানী সমস্যাৰ স্থায়ী সমাধান কৰা, অসমৰ ভূমিস্খলন সমস্যাৰ সমাধান কৰা, ডিমা হাছাওৰ যি ব্যাপক ক্ষতি হ'ল তাৰ কাৰণে ক্ষতিপূৰণৰ ব্যৱস্থা কৰা, কোনো ব্যৱস্থাই গ্ৰহণ কৰা আমি দেখিবলৈ পোৱা নাই। গতিকে এইটোৱে প্ৰমাণ কৰিছে যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি বিজেপি চৰকাৰে মাহিয়াৰ দৃষ্টিভংগী পোষণ কৰি আছে, আৰু এই দৃষ্টিভংগী পোষণ কৰি থাকিলে অসমৰ মানুহে অচিৰে বিদ্ৰোহ কৰিব লাগিব। গতিকে মই সকলো সচেতন অসমীয়াক কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ। বিজেপিয়ে এটা তাজ্জব কাম কৰিছে হা, বিজেপিৰ মূল নীতিটো হ'ল কি? হিন্দু মুছলমানৰ ৰাজনীতি আৰু হিতাধিকাৰীৰ ৰাজনীতি। এতিয়া তেওঁলোকে অৰুণোদয়ৰ নামত হিতাধিকাৰী কৰিছে, আপোনালোকে সকলোৱে জানে, অন্যান্য বিভিন্ন কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ হিতাধিকাৰীবিলাক আছে। কিন্তু আটাইতকৈ ভয়ংকৰ কথাটো হ'ল যে তেওঁলোকে সকলো গণতান্ত্ৰিক বিধি ব্যৱস্থাক ওলাই কৰি চৰকাৰৰ টকাৰে তেওঁলোকে হিতাধিকাৰী বনাইছে, কিন্তু প্ৰত্যেকজন হিতাধিকাৰীক তেওঁলোকে এতিয়া দলৰ সদস্য, বিজেপি বা আৰ এছ এছৰ সদস্য কৰিব। এইটো সংবিধান বিৰোধী কথা এটা, এইটো গণতন্ত্ৰ বিৰোধী কথা এটা, এইটো হ'ল সম্পূৰ্ণৰূপে আমাৰ দেশখনৰ যিটো মূল যিটো ৰাজনৈতিক স্পিৰিট, সেই স্পিৰিটটোৰ বিৰোধী এটা কথা। গতিকে বিজেপি চৰকাৰৰ হিতাধিকাৰীৰ যিটো অধিক হিতাধিকাৰী তৈয়াৰ কৰাৰ নীতি, তাক আমি বিৰোধিতা কৰিছোঁ, আৰু হিতাধিকাৰীক তেওঁলোকৰ দলৰ সদস্য বা গেৰুৱা সদস্য কৰাৰ যি নীতি, তাক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু এনে কাম কৰিবলৈ গ'লে ৰাইজৰ দলে কেতিয়াও ক্ষান্ত নহয় নাথাকে বুলি আমি আজি ঘোষণা কৰিছোঁ।